আমি এই মুহূর্তত এটা ব্রেকিং নিউজ দিবলৈ ওলাইছো আপোনালোকক। তিনিচুকীয়াত জুবিন আৰু নীলাকাশৰ সংগীতানুষ্ঠান বাতিল হৈছে। তাৰ পাছতে হাজাৰ হাজাৰ দৰ্শকৰ মাজত অশান্তিয়ে বিৰাজ কৰিছে, তেওঁলোক শোকাহত হৈ পৰিছে। কাৰণ বহু দূৰ দূৰণিৰ পৰা তেওঁলোকে জুবিন আৰু নীলাকাশৰ অনুষ্ঠান উপভোগ কৰিম বুলি আহিছিল, তাৰ পাছতে হতাশ হৈ ঘৰলৈ উভতিছে হাজাৰ হাজাৰ দৰ্শক। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো আপোনালোকক। তিনিচুকীয়াত বাতিল হ'ল জুবিন গাৰ্গ আৰু নীলাকাশৰ অনুষ্ঠান। কিন্তু কি কাৰণে অনুষ্ঠান বাতিল হ'ল সেয়া শুনিলে আপোনাৰো মনটো বেয়া লাগি যাব। কমিটিয়ে ধন দিব নোৱাৰাৰ বাবে বাতিল হ'ল জুবিন গাৰ্গৰ অনুষ্ঠান। হতাশ হৈ উভতিল হাজাৰ হাজাৰ দৰ্শক। পূৰ্বে নেলিৰ অনুষ্ঠান বাতিল হৈছিল একেটা কাৰণত। কমিটিয়ে ধন দিব নোৱাৰিলে, জুবিন গাৰ্গৰ অনুষ্ঠান আছিল, নীলাকাশৰ অনুষ্ঠান আছিল, হাজাৰ হাজাৰ লোক বিভিন্ন ঠাইৰ পৰা আহিছিল, দূৰ দূৰণিৰ পৰা আহিছিল, তাৰ পাছত কিন্তু জুবিন গাৰ্গৰ অনুষ্ঠান নহ'ল, সেয়ে এতিয়া নিৰাশ হৈ উভতিছে হাজাৰ হাজাৰ দৰ্শক। তেওঁলোক দূৰ দূৰণিৰ পৰা আহিছিল জুবিন গাৰ্গৰ অনুষ্ঠান চাম বুলি। কাৰণ যিহেতু এইবাৰ জুবিন গাৰ্গৰ যি অনুষ্ঠান, সেই অনুষ্ঠান ব্যতিক্ৰম হৈছে। পূৰ্বৰ দৰে জুবিন গাৰ্গে অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি কৰা নাই, অবাঞ্ছিত কথা কোৱা নাই। এইবাৰ সংযত অৱস্থাত দেখা গৈছে জুবিন গাৰ্গক। খুব ভালদৰে গীত পৰিৱেশন কৰিছে জুবিন গাৰ্গে আৰু সেই কথা ব্যাপক ৰূপত চৰ্চাও হৈছে। আৰু জুবিন গাৰ্গে বিশেষকৈ এইবাৰ মঞ্চত পুৰণি গীতসমূহ পৰিৱেশন কৰিছে, যিবোৰ গীত জুবিনক ভাল পোৱা তিনিটা দশকৰ প্ৰজন্মই, জুবিনক ভাল পোৱা সকলোৱে এই গীতবোৰ মঞ্চত শুনিব বিচাৰে। এইবাৰ জুবিনে দৰ্শকক মুগ্ধ কৰি মুগ্ধ হিয়া মূৰ গাইছে, কাৰ পৰশ গাইছে, সেই ধৰণৰ গীতবোৰ পৰিৱেশন কৰিছে। গতিকে স্বাভাৱিকতে জুবিন গাৰ্গৰ এইবাৰৰ অনুষ্ঠানত লাখ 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 লোক মানুহ হৈছে বুলি ক'ব পাৰি। হাজাৰ হাজাৰ মানুহে ভিৰ কৰিছে জুবিনৰ অনুষ্ঠান চাবলৈ। য'তে জুবিন গাৰ্গৰ অনুষ্ঠান আছিল তাতেই হাজাৰ হাজাৰ দৰ্শকে ভিৰ কৰিছে, জুবিন অনুৰাগীয়ে ভিৰ কৰিছে। আৰু ঠিক সেইদৰে আজি তিনিচুকীয়াত জুবিন গাৰ্গৰ অনুষ্ঠান আছিল, গতিকে হাজাৰ হাজাৰ লোক উপস্থিত হৈছে। বিগত সময়ছোৱাত নলবাৰীত জুবিন গাৰ্গৰ অনুষ্ঠান হৈছিল, সেই অনুষ্ঠানতো হাজাৰ হাজাৰ লোকক দেখা পোৱা গৈছিল। জুবিন গাৰ্গৰ যি প্ৰক্ৰিয়া, অনুষ্ঠান পৰিৱেশনৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া অনুসৰি হয় কি যে 50% ধন দিব লাগে মাননি হিচাপে, তাৰ পাছত বাকীখিনি জুবিন গাৰ্গে অনুষ্ঠান পৰিৱেশন কৰাৰ পূৰ্বেই বাকী ধন দিব লাগে। কিন্তু এই যি বিহু কমিটি আছিল, এই বিহু কমিটিয়ে ধন আদায় দিব পৰা নাই, গতিকে এই যি অনুষ্ঠান, সেই অনুষ্ঠান বাতিল কৰা হৈছে। তিনিচুকীয়াত আছিল জুবিন গাৰ্গৰ অনুষ্ঠান, নীলাকাশ উপস্থিত হোৱাৰ কথা আছিল, কিন্তু তাৰ পাছতো জুবিন গাৰ্গ নাহিল, গতিকে নিৰাশ হৈ উভতিল। এইদৰে আমি দৃশ্য দেখুৱাইছোঁ, চকী খালী হৈ থাকিল। শেহতীয়া যি খবৰ আহিছে আমাৰ হাতলৈ, সেই অনুসৰি জুবিন গাৰ্গৰ সৈতে কমিটিয়ে কথাই পতা নাছিল, ফলত এই যি অনুষ্ঠান, এই অনুষ্ঠান বাতিল কৰিবলগীয়া হ'ল। আমি মুখ্য সম্পাদক অনুপম চক্ৰৱৰ্তীৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ, যিহেতু এই এনেকুৱা হ'ব নালাগে। এতিয়া যিমান মানুহ আহিছিল, হাজাৰ হাজাৰ লোক আহিছিল, তেওঁলোক নিৰাশ হৈ উভতিবলগীয়া হৈছে। তেওঁলোকে কৈছে যে আমি বহুত আশাবান্ধি আহিছিলোঁ, কিন্তু এতিয়া অনুষ্ঠান হোৱা নাই, গতিকে আমাৰ মনটো বেয়া লাগিছে। অনুপম চক্ৰৱৰ্তী, আপোনাৰ ওচৰলৈ আহিছোঁ, কি হ'ল আচলতে ঘটনাটো? আমি সকলোৱে জানো যে জুবিন গাৰ্গে এইবাৰ বিহুত অকণমান পৃথক ধৰণে অনুষ্ঠান পৰিৱেশন কৰিছে, ব্যাপক প্ৰচাৰো হৈছে এইবাবে। আৰু শান্ত সমাহিত জুবিন গাৰ্গৰ বিষয়বোৰ এইবাৰ হিন্দৰ মানুহ ৰেকৰ্ড সংখ্যক মানুহ আহিবলৈ আৰম্ভ কৰিছে। আমাৰ হাতত পৰা প্ৰাথমিক তথ্য মতে জুবিন গাৰ্গৰ আহিব বুলি প্ৰচাৰ চলোৱা হ'ল, কিন্তু জুবিন গাৰ্গ বা তেওঁৰ জুবিন গাৰ্গৰ যিগৰাকী চিকিৎসকে তেওঁৰ সৈতে কোনো ধৰণৰ কথাই পতা নাছিল এই সম্পৰ্কত, যে জুবিন গাৰ্গৰ সৈতে কোনো চুক্তি হোৱা নাছিল। গতিকে জুবিন গাৰ্গে এই কথা নাজানে যে তেওঁক তাত নিমন্ত্ৰণ কৰা হৈছিল। এয়া প্ৰাথমিকভাৱে আমাক জানিবলৈ দিয়া মতে সূত্ৰত, যে আজি জুবিন গাৰ্গক কোনো ধৰণৰ নিমন্ত্ৰণে জনোৱা নাছিল, মৌখিকভাৱেও কথা পতা নাছিল বুলি মই জানিব পাৰিছোঁ। আৰু ইয়াৰ লগতে নীল আকাশৰ ক্ষেত্ৰতো একেই কথা হৈছে, যিধৰণে প্ৰচাৰ কৰা হৈছিল সেইধৰণে তেওঁলোকক নিমন্ত্ৰণ কৰা নাছিল বুলি মানে অনুপম চক্ৰৱৰ্তী, এটা কথা যদি আমি সহজতে ক'বলৈ যাওঁ, যে গাঁওখনত বা সেই অনুষ্ঠানটোৰ ক্ষেত্ৰত এই কথা প্ৰচাৰ কৰা হ'ল যে জুবিন গাৰ্গ আহিব, নীল আকাশ আহিব, কিন্তু তেওঁলোকৰ লগত কোনো কথা বতৰা পতাই হোৱা নাছিল। এনেকুৱা ঘটনা দুই তিনিটা হৈছে নাজিৰ, আমি ইতিমধ্যে আপোনাৰ আমাৰ অৱগত সকলোৱে, মাজতে মৰিগাঁওতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে। আচলতে যেতিয়া এজন মানুহ ব্যাপক প্ৰচাৰৰ মাজত থাকে, তেওঁ অলস গুণমুগ্ধ থাকে, তাৰ মাজত
এনে খবর সরুকে ওলালেও এই খবর গে ডাঙর হয়ে পড়ে আমি সকলে অবগত কিন্তু এই মুহূর্তে কমিটিয়ে কোনো ধরনের যোগাযোগ করা নাছিল আর যোগাযোগ নকরাকয়ে প্রচার হয়ে গেছিল বলে সূত্রে কব খুঁজে এটা কমিটিয়ে ভালকে জানাব পারব আমার সতীর্থ সাংবাদিকে ইতিমধ্যে কমিটির সহ কথা পাতবলে চেষ্টা করেছে আসলে নিমন্ত্রণ করেছিল নেতা পুয়া প্রচার চলিছিল এই সম্পর্কে প্রাথমিক যথা সেই কথা আমার সাংবাদিক জয়ন্ত মরানে ইতিমধ্যে তো উপস্থিত হয়েছে পাপলু তো উপস্থিত হয়েছে আর তার খবর সবিশেষ আমার জানাব ধন্যবাদ জানাইছো অনুপম চক্রবর্তী সেয়া আছিল লেটেস্ট আপডেট এই ঘটনাটুক লো আসলতে কমিটিয়ে কোনো ধরনের যোগাযোগেই করা নাছিল জুবিন গার্গর সৈতে কোনো ধরনের যোগাযোগেই করা নাছিল নীল আকাশর সৈতে তারপরও কমিটিয়ে এই কথা প্রচার চলালে যে জুবিন গার্গ আহিব নীল আকাশ আহিব আপনাদের সকল দলে বলে আহক জুবিন গার্গর অনুষ্ঠান উপভোগ করক কিন্তু সকলে যেতে ভাবিলে জুবিন গার্গ আহিব হার্টথ্রব আহিব সকলে জুবিনক চাম বলে আহিল তারপর বেলেগ কোনোবাই গীত পরিবেশন করলে মানুষ থাকিব কিয় শুনিব কিয় গতিকে নিরাশ হয়ে সকলো ঘরলে উভতিল প্রতিক্রিয়া ব্যক্ত করেছে একাংশ লোকে একাংশ দর্শকে আনকি তাত বয়সস্থ বহুত মানুষ আহিছিল বর্ষিয়ান লোকসকলও আহিছিল কারণ জুবিন গার্গ বলে কলে যেটা ক্রেজ সেটা অসমের উত্তর পূর্ব আর বেলেগর কারণে নাই গতি সেই লোকসকলে কি প্রতিক্রিয়া ব্যক্ত করেছে সেও আপনাদের অল্প শুনি ল কি কবলে দেখিবলে চাবলে একো নাপালো ইয়াত দেখিব কারণে আমি জুবিনও চাবলে আহিছিলো কে কে মোহন আহিব বলে কইছিলে এবিলাক কোনোয়ে নাহিলে দেখুন এটা আমি উপায় নাপায় যাবলে উলাইছো কমিটি কি কলে কমিটিয়ে কি কব আর সিহতি আর কয়েছে যে আজি বিহু ফাংশনত আমি হেই পাতিব নোৱাৰিলো আমি দুঃখ মনে জানাইছো কলে আর কিহৰ কাৰণে পাতিব নালাগে বা কৈছে নেকি নকলে সেইটো কিন্তু আমি এই বৰুৱা ওলাই পোৱা কি পালে দেখিবলে এই যে একো নাপালো সুধা মঞ্চখন আছিলে কমিটিয়ে মাফ কৰিব বোলে কলে তেওঁলোকে বোলে আজি সাংস্কৃতিক অনুষ্ঠানত একো কৰিব নোৱাৰো বুলি কলে ৰাইজ কিমান আছিলে বিহুখনত বিহুখনত সকলো ৰাইজে ওপৰ আছিলে ৰাইজ কিন্তু দুখ মানে সবে আঁতৰি যাবলগীয়া হৈছে আৰু আচলতে আপোনাৰ কাকা চাব আহিছিলে আমি আহিছিলোঁ কে কে মোহন আহিব বুলি কৈছিলে কে কে মোহনক চাম বুলি আহিছিলো জুবিন বাৰু দেৰিকৈ আহিম বুলি কৈছিলে তথাপি আমি কে কে মোহনক চালে সন্তুষ্ট হ'লোহেঁতেন আৰু মানে কমিটিয়ে ঠগিছে আৰু কমিটিয়ে ঠগিলে আৰু কমিটিয়ে ঠগি যাবলৈ সিহঁতি আৰু কৈছে যে আজি বিহু ফাংশনত আমি হেৰি পাতিব নোৱাৰিলোঁ আমি দুখ মনে জনাইছোঁ ক'লে আৰু কিহৰ কাৰণে পাতিব নালাগে বা কৈছে নেকি নক'লে সেইটো কিন্তু আমি এই বৰুৱা ওলাই পোৱা কি পালে দেখিবলে এই যে একো নাপালো সুধা মঞ্চখন আছিলে কমিটিয়ে মাফ কৰিব বোলে ক'লে তেওঁলোকে বোলে আজি সাংস্কৃতিক অনুষ্ঠানত একো কৰিব নোৱাৰো বুলি ক'লে ৰাইজ কিমান আছিলে বিহুখনত বিহুখনত সকলো ওপৰ আছিলে ৰাইজ কিন্তু দুখ মানে চবে আঁতৰি যাবলগীয়া হৈছে আৰু আচলতে আপোনাৰ কাকা চাব আহিছিলে আমি আহিছিলোঁ কে কে মোহন আহিব বুলি কৈছিলে কে কে মোহনক চাম বুলি আহিছিলোঁ জুবিন বাৰু দেৰিকৈ আহিম বুলি কৈছিলে তথাপি আমি কে কে মোহনক চালে সন্তুষ্ট হ'লোহেঁতেন আৰু মানে কমিটিয়ে ঠগিছে আৰু কমিটিয়ে ঠগিলে আৰু কমিটি একো নকল তাৰমানে কি ক'লে হেৰি আকৌ আমি ৰখি থাকিলোঁ ৰখি থকা অৱস্থাত তাৰপাছত এলাউজ কৰিলে কমিটি মাতিলে মানুহে যে বৰ দুখৰ কথা আজি আমি একো দেখাব নোৱাৰোঁ বুলি ক'লে আৰু একো নকল তাৰমানে কি ক'লে হেৰি আকৌ আমি ৰখি থাকিলোঁ ৰখি থকা অৱস্থাত তাৰপাছত এলাউজ কৰিলে কমিটি মাতিলে মানুহে যে বৰ দুখ পৰা আহিছিলোঁ তিনিচুকীয়াৰ কি কবলে দেখিবলে চাবলে একো নাপালোঁ ইয়াত দেখিবৰ কাৰণে আমি জুবিনক চাবলৈ আহিছিলোঁ কে কে মোহন আহিব বুলি কৈছিলে এইবিলাক কোনোৱে নাহিলে দেখোন এতিয়া আমি উপায় নাপায় যাবলৈ ওলাইছোঁ কমিটিয়ে কি কলে কমিটিয়ে কি ক'ব আৰু সিহঁতি আৰু কৈছে যে আজি বিহু ফাংশ্যনত আমি হেৰি পাতিব নোৱাৰিলোঁ আমি দুখ মনে জনাইছোঁ ক'লে আৰু কিহৰ কাৰণে পাতিব নালাগে বা কৈছে নেকি নক'লে সেইটো কিন্তু আমি এই বৰুৱা ওলাই পোৱা কি পালে দেখিবলৈ এই যে একো নাপালো সুধা মঞ্চখন আছিলে কমিটিয়ে মাফ কৰিব বোলে ক'লে তেওঁলোকে বোলে আজি সাংস্কৃতিক অনুষ্ঠানত একো কৰিব নোৱাৰো বুলি ক'লে ৰাইজ কিমান আছিলে বিহুখনত বিহুখনত সকলো ৰাইজে ওপৰ আছিলে ৰাইজ কিন্তু দুখ মানে চবে আঁতৰি যাবলগীয়া হৈছে আৰু আচলতে আপোনাৰ কাকা চাব আহিছিলে আমি আহিছিলোঁ কে কে মোহন আহিব বুলি কৈছিলে কে কে মোহনক চাম বুলি আহিছিলো জুবিন বাৰু দেৰিকৈ আহিম বুলি কৈছিলে তথাপি আমি কে কে মোহনক চালে সন্তুষ্ট হ'লোহেঁতেন আৰু মানে কমিটিয়ে ঠগিছে আৰু কমিটিয়ে ঠগিলে আৰু কমিটি একো নকল তাৰমানে কি ক'লে হেৰি আকৌ আমি ৰখি থাকিলোঁ ৰখি থকা অৱস্থাত তাৰপাছত এলাউজ কৰিলে কমিটি মাতিলে মানুহে যে বৰ দুখৰ কথা আজি আমি একো দেখাব নোৱাৰোঁ বুলি ক'লে আৰু একো নকল তাৰমানে কি ক'লে হেৰি আকৌ আমি ৰখি থাকিলোঁ ৰখি থকা অৱস্থাত তাৰপাছত এলাউজ কৰিলে কমিটি মাতিলে মানুহে যে বৰ দুখৰ কথা আজি আমি
একো দেখাব নোৱাৰো বুলি ক'লে আৰু একো নকলে মানে কি ক'লে হেৰি আকৌ আমি ৰখি থাকিলোঁ।